আজি দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিবস আৰু অসম আন্তঃৰাষ্ট্ৰীয় যোগ দিবসৰ লগত সংগত ৰাখি বিশ্বৰ বিভিন্ন প্ৰান্তত আজি যিটো যোগ দিবস উদযাপন কৰা হৈছে আৰু বিশেষকৈ ৰাজ্যৰ প্ৰতিখন জিলাই জিলাই প্ৰতিটো বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰা হৈছে যোগ দিবস আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ ধেমাজিৰ সদৰৰ ইন্দোৰ ষ্টেডিয়ামত আৰু ইন্দোৰ ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত দেখা গৈছে যে সদৰৰ বহুসংখ্যক যিসকল আচলতে লোকে ইতিমধ্যে ইয়াতে এই আন্তৰ্জাতিক যোগ দিৱসৰ কাৰ্যসূচীত ভাগ ল'বলৈ আহিছে আৰু এই কাৰ্যসূচীত বিশেষ অতিথিৰূপে উপস্থিত আছে ৰাজ্যৰ শিক্ষামন্ত্ৰী তথা ধেমাজি সমষ্টিৰ বিধায়ক ডক্টৰ ৰণোজ পেগু, সাংসদ প্ৰদান বৰুৱা, জিলা আয়ুক্তকে ধৰি জিলা প্ৰশাসনৰ ভালেসংখ্যক বিষয়া ইয়াতে উপস্থিত আছে আৰু আমি দেখুৱাইছোঁ এয়া ধেমাজি ইন্দোৰ ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত এনেধৰণে আন্তৰ্জাতিক যোগ দিৱসৰ কাৰ্যসূচীত ভাগ লৈছে বিভিন্ন প্ৰান্তৰ লোকসকলে, বিভিন্ন বিভাগৰ বিষয়া কৰ্মচাৰীসকলে ইয়াতে উপস্থিত হৈছে আৰু মই ইয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ। ইয়াৰ ইতিমধ্যে ইয়াতে যোগাসনৰ কাৰ্য যি আচলতে যোগ দিৱসৰ কাৰ্যসূচী চলি আছে আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজতো বিভিন্ন প্ৰতিযোগিতা ৰখা হৈছিল আৰু বিশেষকৈ যোগ দিৱসলৈ আৰু সেইসমূহ ছাত্ৰ ছাত্ৰীসকলকে উৎসাহিত কৰাৰ বাবে ইয়াতে পুৰস্কাৰ বিতৰণ কৰা হৈছে আৰু আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এয়া ধেমাজিৰ যি আচলতে ইন্দোৰ ষ্টেডিয়াম প্ৰেক্ষা কোলাপথাৰ যিটো যি তেওঁলোকৰ প্ৰেক্ষাগৃহ আছে ইয়াতে তেওঁলোকে আসন কৰা পৰিলক্ষিত হৈছে আৰু বিভিন্ন আসন তেওঁলোকৰ যিসকল যোগৰ প্ৰশিক্ষক আছে যোগৰ প্ৰশিক্ষকসকলে ইয়াতে আসন কৰা আসন কৰোৱাই আছে আৰু বিভিন্নজনে এই আসনৰ আচলতে নিজে নিজাবলৈ প্ৰচেষ্টা লৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে মন আৰু শৰীৰ সন্তুলন বজাই ৰাখিবলৈ যোগাসনৰ অতি প্ৰয়োজন আৰু অতি প্ৰাচীনতম এই আচলতে যি প্ৰক্ৰিয়া আচলতে যি শাৰীৰিক অনুশীলন সেই অনুশীলনৰ কাৰ্যসূচী যিহেতু আন্তৰ্জাতিক ভিত্তিত যিহেতু ভাৰতবৰ্ষৰ পৰাই যিটো আৰম্ভ হৈছিল আৰু যিহেতু 2014 চনৰ পৰা যিহেতু এই দিৱসটোক আন্তৰ্জাতিক যোগ দিৱস হিচাপে পালন কৰা হৈছে আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত এই যোগ দিৱস পালন কৰা দেখা যায় আৰু যিহেতু চৰকাৰীভাৱে এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে অসম চৰকাৰৰ উদ্যোগতো বিভিন্ন জিলাই জিলাই আচলতে ৰাষ্ট্ৰীয় যি আয়ুষ মিছনৰ মিছনদাৰৰ সহযোগত জিলা ধেমাজি জিলা প্ৰশাসনে যি যোগ দিৱস কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি দেখুৱাইছোঁ। ইয়াতে ধেমাজি সমষ্টিৰ বিধায়ক তথা সাংসদ ডক্টৰ ৰণোজ পেগু, সাংসদ প্ৰদান বৰুৱা, জিলা প্ৰশাসনৰ জিলা আয়ুক্ত অংকুৰ ভঁৰালীকে ধৰি আৰক্ষী অধীক্ষকে ধৰি বিভিন্ন বিভাগৰ যিসকল বিষয়াসকলে ইয়াতে উপস্থিত হৈছেহি আৰু উপস্থিত হৈ তেওঁলোকে ইয়াতে যোগ দিৱসৰ কাৰ্যসূচীত ভাগ লৈছে। আমি যিহেতু বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু আছে, আমি তেখেতৰ পৰা মনে মানে জানিম যে এই যোগাসনৰ কাৰ্যসূচী অংশগ্ৰহণ কৰাৰ পিছত তেওঁৰ কেনেধৰণৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম আৰু ইয়াৰ দ্বাৰা আচলতে কেনেধৰণৰ এটা বাৰ্তা সমাজত কুঁহিয়াইছে তাৰ কিছু আমি তেওঁৰ পৰা আভাস কৰাৰ চেষ্টা কৰিম। আমি সকলোৱে দিনটোৰ 1 ঘণ্টা সময় উলিয়াই নিজৰ লগতে আন 10 জনক লগত লৈ যোগ অনুশীলন কৰি বিভিন্ন বেমাৰ আজাৰৰ পৰা হাত সৰাৰ লগতে মনৰ উদ্বিগ্নতা আঁতৰাই মনলৈ শান্তি কঢ়িয়াই আনিম। আজি 10ম আন্তৰ্জাতিক যোগা দিৱস আমাৰ লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ মনোজ প্ৰদান বৰুৱা দেৱৰ সৈতে আৰু জিলা প্ৰশাসনৰ সহযোগত ধেমাজিত মই অংশগ্ৰহণ কৰোঁ আৰু এইবাৰ যোগা দিৱসৰ থিম বা আহ্বান আছিল নিজৰ আৰু সমাজৰ বাবে যোগা। আমি সকলোৱে যাতে সংকল্প লওঁ যে দিনটোৰ 1 ঘণ্টা সময় আমি নিজৰ আৰু সমাজৰ কাৰণে আমি যোগা অনুশীলন কৰোঁ, কাৰণ যোগা অনুশীলন ই শৰীৰ আৰু মানে শাৰীৰিক আৰু মানসিক দুয়োটা স্বাস্থ্যৰ সন্তুলিত বিকাশত সহায় কৰে, এটা নিৰোগী জীৱন যাপনত সহায় কৰে আৰু তাৰ বাবে সকলোকে মই যোগা অনুশীলন কৰিবলৈ আহ্বান জনাইছোঁ।